নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰি ধনতেৰাছৰ সন্ধিয়া এই ঠাইত মনে মনে ৰাখক এটা পাঁচ টকা আৰু পাছত চাওক ইয়াৰ চমৎকাৰ। গতিকে আহক বন্ধু বান্ধৱীসকল, প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই পবিত্ৰ ধনতেৰাছৰ দিনা মা লক্ষ্মী ও কুবেৰ দেৱতাৰ পূজা কৰা হয় আৰু এই দিনটিত বহুলোকে বিভিন্ন ধৰণৰ উপায় আদি কৰি থাকে। গতিকে এই ধনতেৰাছৰ সন্ধিয়া যদি এই ঠাইত মনে মনে ৰাখিব পাৰে পাঁচ টকা, তেন্তে ইয়াৰ দ্বাৰা আপোনাৰ আৰ্থিক দিশত থকা যিকোনো বাধাই দূৰ হোৱাত সময় নালাগিব। গতিকে জানো আহক এই পাঁচ টকা কোন ঠাইত ৰাখিব লাগে। বন্ধুসকল, এই ধনতেৰাছৰ দিনা কুবেৰ দেৱক অতি মহত্ব দিয়া হয়। গতিকে এই ধনতেৰাছৰ সন্ধিয়া স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ঘৰৰ উত্তৰ দিশত কুবেৰ দেৱৰ উদ্দেশ্যে এগচি প্ৰদীপ জ্বলাওক আৰু সেই প্ৰদীপ গচিতে এটা পাঁচ টকা ৰাখক। মনত ৰাখিব সেই পাঁচ টকাটো যেন লেতেৰা নহয়, তাক সম্পূৰ্ণ ধুই পখালি সম্পূৰ্ণ পৰিষ্কাৰ কৰি সেই বন্তি গচিত ৰাখিব। ইয়াৰ পাছত বন্তি গচি জ্বলাই দুই হাত জোৰ কৰি মা লক্ষ্মী ও কুবেৰ দেৱৰ মন্ত্ৰ যিমান পাৰে জপ কৰিব আৰু সেই বন্তি গছ গোটেই ৰাতি জ্বলিবলৈ দিব। পাছদিনাখন সেই বন্তি গছৰ পৰা পাঁচ টকাটো এখন ৰঙা কাপোৰত বান্ধি আপোনাৰ টকা পইচা ৰখাৰ স্থানত ৰাখি থব। ইয়াৰ দ্বাৰা কুবেৰ দেৱৰ আশীৰ্বাদত আপোনাৰ ধন সম্পদৰ ক্ষেত্ৰত থকা যিকোনো বাধাই দূৰ হ'ব। লগতে আজিলৈ ইমানকে বৃদ্ধি পাব। মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোকলৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ।